Hello and welcome to Northeast PSC. Welcome to today's the Assam Tribune newspaper analysis. Ajir jitu number of important articles is less, but I tried my level best to make this conversation more interesting with some more interesting information. আজি আমি কিছুমান নতুন বস্তু ডিসকাস কৰিব চেষ্টা কৰিম আৰ্টিকেল যদিও কম আছে কিন্তু তাৰ আগত মোৰ এটা একদম বিনম্ৰ অনুৰোধ যদি আপোনালোকে আমাৰ এই ইনিশিয়েটিভটো ভাল পাই আছে প্লিজ এনকাৰেজ us by liking our video, sharing it with your fellow aspirants and subscribing to the channel. Also তলত এটা কমেন্ট দিব how can we improve আমাৰ যেটো ইনিশিয়েটিভ আছে আমি আৰু ইমপ্ৰুভ কৰিব লাগিব নেকি ঠিক আছে আৰু at the end of this video there is a question of the day বহুত important question hobo bahut mane quality question hobo UPSC r pora ami uthao but it will be in sync with the conversation that we had thik ase so it will be a very fascinating discussion. Without any further delay, let us begin today's discussion. So ei topic to ami bigoto 3-4 din dhori discuss kori asu je Pakistanot election hoise electionot ki hoise hang assembly ahise kune eta political party e majority poa nai aru যেটো মানে যেটো পলিটিক্যাল পার্টিৰ মানুহে সকলোতকৈ বেছি সিট পাইছে তেওঁলোকৰ কোনো নাই মানে পলিটিক্যাল ৰিকগনিশ্যন নাই এই কাৰণে তেওঁলোকৰ পলিটিক্যাল পাৰ্টিটো কেছ মানে বিভিন্ন ধৰণৰ কৰাপশন কেছত লিপ্ত হৈ আছে সো ফাইনালি কি হল যে নৱাজ শৰীফৰ যেটো ভাইটি আছে ঠিক আছে শাহবাজ শৰীফ আৰু বিলাৱল ভুট্টো পিপিপি যেটো পার্টি আছে তার যেটো চেয়ারম্যান হে বিলাৱল ভুট্টোৰ ফাদার হল আসিফ আলী জারদারি তো আসিফ আলী জারদারি উড বি দ্য প্রেসিডেন্ট আর শাহবাজ উড বি দ্য প্রাইম মিনিস্টার তো আমি কি কলো যে আজি নাম্বার অফ আর্টিকেল কম তে আজি অকণমান চেষ্টা কৰো যে আমাৰ যেটো ভাৰতবৰ্ষৰ যেটো মানে বিকাশ হৈছে 1947 পৰা 2024 লৈকে আমি বিশ্বৰ মানে 5th লাৰ্জেষ্ট ইকোনমি আমাৰ ভাৰতৰ পৰা যিবোৰ মানুহ আছে বিশ্বৰ সকলোবোৰ দেশত আমি পাওঁ ঠিক আছে আমি মুনত যাই আছো আমি মাৰ্চত যাই আছো আমাৰ প্ৰগ্ৰেছটো একদম মানে অল ৰাউন্ড ডেভেলপমেন্টেৰ নিচিনা হৈছে আমাৰ কান্ট্ৰিটোত বাট what happened in Pakistan in this meantime অকণমান আমি যেটো পলিটিক্যাল হিষ্ট্ৰি আছে হেতু অকণমান আমি চাবলৈ চেষ্টা কৰিম ঠিক আছে আমি কি জানো 1947 যেতিয়া ই হল পাৰ্টিশন হোৱাৰ পিছত এওঁলোকৰ লিডাৰ হল মোহাম্মদ আলী জিন্না he became the prime minister এওঁলোকক মোহাম্মদ আলী জিন্না কি বুলি কোৱা হয় কায়দে আজম মানে ফাদাৰ অফ দ্য নেশ্যন বুলি কোৱা হয় তাৰ পিছত আমি কি দেখালো 1951 ত কি হল লিয়াকত আলী খান ঠিক আছে এও কি কৰিছিলে পাকিস্তানৰ যেটো কনস্টিটিউশন আছে তাৰ কাৰণে অবজেক্টিভ ৰেজলিউশন পাস কৰিছিলে ঠিক আছে আৰু হেই মানুহজনক কি কৰিলে অ্যাসাসিনেটেড কৰি দিলে হি ওয়াজ অ্যাসাসিনেটেড ইন ৰাওলপিন্ডি জাস্ট ইমাজিন সো লিয়াকত আলী খান যদি আমি কওঁ হি প্ৰাইম মিনিষ্টাৰ আছিল ঠিক আছে আৰু পিছত কি হল হি ডাইড he was assassinated 1956 ত যদি আমি আহো ইয়াৰ মাজত যিবোৰ প্ৰাইম মিনিষ্টাৰ আহিছিল সকলোকে মানে ডিসমিস কৰি আছিল 1956 ত ইস্কন্দৰ মিৰ্জা নামৰ এজন মানুহ আছিল কোন আছিল ইস্কন্দৰ মিৰ্জা who played an important role in ousting হেই সময়ৰ যেটো গভৰ্ণৰ আছিল সৰ মালিক গুলাম আৰু এওক মানে ডিসপোজ কৰি হেনা ইস্কন্দৰ মিৰ্জা কি হল he became Pakistan's first president আৰু যেটো কনস্টিটিউশন আছিল এওঁলোকৰ হেতু ইয় কি কৰি দিলে মানে সিগনেচাৰ কৰি দিলে আৰু ইয়াত মাৰ্শাল ল মানে মিলিটাৰী ৰুল ষ্টাৰ্ট কৰি দিলে ঠিক আছে ইস্কন্দৰ মিৰ্জা এটো হল 1956 ৰ কথা তাৰ পিছত 1950 ৰ আমি কি দেখো জেনাৰেল আয়ুব খান আহে মিৰ্জাৰ গভৰ্ণমেণ্টটো মানে ভংগ কৰি দিয়ে তাৰ পিছত জেনাৰেল আয়ুব যে হয় কি হল তোমাৰ প্ৰাইম মিনিষ্টাৰ হল আৰু কিন্তু যেটো মিলিটাৰী ৰুল আছিল মিলিটাৰী পাৱাৰ আছিল হেতু কাক দিলে ইয়াহিয়া খানক চিফ জেনাৰেল বনাই দিলে আৰ্মিৰ চিফ জেনাৰেল ঠিক আছে আফটাৰ প্ৰটেষ্ট লেড বাই পলিটিশিয়ান জুলফিকাৰ আলী ভুট্টো তো আমি কি দেখা পালো যে মাৰ্শাল ল যদি আমি দেখা পাওঁ হেতুৰ পিছত এওঁলোকৰ যেটো মানে পাকিস্তানৰ যেটো এছেম্বলি আছিল হেতু ভংগ হৈ যায় তো এনেকুৱা যেটো মানে ইনষ্টেবিলিটি আছে ঠিক আছে তুমি 1970 দেখা পাবা তাৰ পিছত 1977 ত আমি কি দেখা পাওঁ যে ভুট্টো যেটো আছিলে ঠিক আছে জুলফিকাৰ আলী ভুট্টো আসিফ আলী জারদারির মানে যেটো ঘৈণীক আছিল তেওঁৰ ফাদাৰ তো জুলফিকাৰ আলী ভুট্টোৰ যদি আমি কথা কওঁ হি ডিসপোজড বাই দ্য দেন আৰ্মি চিফ জেনাৰেল জিয়াউল হক কি হল তাত আকৌ মানে ডিক্টেটৰ হৈ গ'ল তাৰ পিছত আমি কি দেখা পালো মানে দিস থিংস আৰ
ৰেম্পেণ্ট বেনাজিৰ আলী ভুট্টো যিটো আছিলে বেনাজিৰ ভুট্টো তেওঁ প্ৰাইম মিনিষ্টাৰ হৈছিলে ফাৰ্ষ্ট উইমেন প্ৰাইম মিনিষ্টাৰ হৈছিলে তাৰপিছত তেওঁকো মানে 2007 আমি কি দেখা পাওঁ এছাচিনেটেড কৰি দিয়ে নৱাজ শ্বৰীফ আহিলে নৱাজ শ্বৰীফক মানে ডিছপ'জ কৰি হেনা কোনে আহিলে চিফ অফ আৰ্মি ষ্টাফ পাৰভেজ মুশ্বাৰফৰ সময়ত ইণ্ডিয়া আৰু যেটো পাকিস্তানৰ যেটো ৰিলেশনশিপ আছিলে সকলোতকৈ বেষ্ট আছিলে কিয় পাৰভেজ মুশ্বাৰফ ওয়াজ বৰ্ন ইন হোৱাট ইণ্ডিয়া লাইক ঠিক আছে পাৰভেজ মুশ্বাৰফ ওয়াজ বৰ্ন ইন ইণ্ডিয়া আৰু তেতিয়া আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী মনমোহন সিং ডাঙৰীয়া তেওঁৰ জন্ম হৈছিলে পাকিস্তানৰ মানে টেৰিটৰীত সো তেওঁলোকে চেষ্টা কৰিছিলে যাতে দুটা যেটো আছিলে দুটা যেটো মানে সৰকাৰ আছিলে তেওঁলোকে চেষ্টা কৰিছিলে যাতে যেটো আমাৰ ৰিলেশনশিপ আছিলে এটো বহুত ইজি কৰিব পাৰে ভাল কৰিব পাৰে তে তেনেকুৱা আমি কি দেখা পাওঁ তাৰপিছত আমি এই যেটো পাৰভেজ মুশ্বাৰফৰ ডেথ হৈ যায় নৱাজ শ্বৰীফে প্ৰাইম মিনিষ্টাৰ হয় নৱাজ শ্বৰীফৰ সময়ত প্ৰাইম মিনিষ্টাৰ মোদীৰ লগত অকণমান ৰিলেশনশিপ ভাল হোৱাৰ আমি দেখা পালোঁ তাৰপিছত আমি কি দেখা পালোঁ যে নৱাজ শ্বৰীফৰ ওপৰতো corruption charges ahi gol tar pichot Imran Khan ahile etia Imran Khan jailot ase so this type of political instability this type of political chaos it is always there in Pakistan since 1947 ঠিক আছে the doyen of Indian judiciary Fali S Nariman passes away তেওঁ বহুত ইম্পৰ্টেন্ট মানুহ বহুত মানে ডাঙৰ এজন আছিলে মানে কি কম জুৰিষ্ট বুলি কওঁ ঠিক আছে one who specializes in law ঠিক আছে স্পেশালাইজেস ইন ল তো এওঁৰ কি হল মানে আমাৰ এক্সাম ওৰিয়েন্টেড ইনফৰমেশন নেকি নহয় বাট হিজ ৰেসপেক্ট এন্ড হিজ aura is so big that we need to discuss this person he was part of a many like important judgments like Keshavananda Bharati judgment hoy gol tar pisot ami ki dekha palu jitu Bhopal gas tragedy হৈছিলে 1982 যে জয়ললিতাৰ যেটো ডিসপ্ৰপৰচনেট এসেট কেস আছিল টিএমএ পাই কেস এই সকলোবোৰ ইম্পৰ্টেন্ট কেছত তেওঁ মানে জড়িত হৈ আছিল তেওঁ কি বুলি কোৱা হয় ভীষ্ম পিতামহ অফ ইণ্ডিয়ান জুডিশিয়াৰী ভেৰি ভেৰি ইম্পৰ্টেন্ট টাৰ্ম আৰু এওঁৰ কিতাপবোৰ কি আছিল বিফৰ দ্য মেমৰি ফেডস দ্য ষ্টেট অফ দ্য নেশ্যন ইণ্ডিয়াছ লিগেল সিস্টেম ক্যান ইট বি সেভড গড সেভ দ্য অনাৰেবল সুপ্ৰিম কোৰ্ট সো এনেকুৱা মানে বুক লিখিছিলে 1919 ত পদ্মভূষণ আৰু 2007 ত পদ্মবিভূষণ আৰু 1999 ত তেওঁক এজন নমিনেটেড মেম্বাৰ হিচাপে ৰাজ্যসভাত এপইণ্ট কৰা হৈছিল সো হি ওয়াজ দি গ্ৰেটেষ্ট অফ ইণ্ডিয়ান lawyers or law practitioners okay next article আছে 42% of tea tested not FSI compliant তো এটো আমি কি দেখিব লাগিব টি বোৰ্ড আছে এটা word আৰু ফাসাই এই দুটা বস্তু সংস্থা আমি দেখিবলৈ চেষ্টা কৰিম টি বোৰ্ডৰ আমি যদি কথা কয় ইটোৰ যেটো অৰিজিনেট আমি দেখা পাও 1903 ত আছিল ঠিক আছে when the Indian tea cess bill was passed to provide for levying a cess on tea exports ঠিক আছে so 1903 ত এটো introduction মানে established কৰা হৈছিল the tea board is set up under the tea act of 1953 তাৰ পিছত ইণ্ডিয়াৰ যেটো ইন্ডিপেন্ডেন্স হোৱাৰ পিছত টি বোৰ্ড টি এক্ট 1953 পাস কৰা হৈছিল মানে স্বাধীন ভাৰতৰ এটা স্বাধীন ল লাগিব ফৰ এভৰি ফিল্ড তাৰপিছত আমি কি দেখা পাওঁ ইট হ্যাজ সাকসিডেড দ্য সেন্ট্রাল টি বোৰ্ড ইন দ্য ইণ্ডিয়ান লাইসেন্সিং কমিটি which functions respectively under the central tea board act 1949 তো এটো হেডকোয়ার্টার কোথা আছে কলকাতাত আছে টি বোর্ড এভরিথিং রিলেটেড টু সা এই টি বোর্ডটোৱে মানে রেগুলেট করে ঠিক আছে টি বোর্ডৰ কথা যদি আমি কওঁ ইট কনস্টিটিউটেড অফ 31 মেম্বার্স ঠিক আছে এজন মানে ওয়ান চেয়ারম্যান প্লাস 30 মোর মেম্বার্স 31 মেম্বার্স টোটাল থাকে আৰু এওঁলোকে মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট হ'ব টি প্ৰডিউচাৰ হ'ব টি ট্ৰেডাৰ্ছ হ'ব টি ব্ৰকাৰ্ছ হ'ব কনজিউমাৰ্ছ হ'ব ৰিপ্ৰেজেণ্টেটিভছ অফ গভৰ্ণমেণ্টছ ফ্ৰম দ্য প্ৰিন্সিপাল টি প্ৰডিউচিং ষ্টেটছ এণ্ড ট্ৰেড ইউনিয়নছ আৰু যেটো টি বোৰ্ড আছে এই টি বোৰ্ডটো 3 ইয়াৰ্ছৰ কাৰণে বনোৱা হয় এভৰি 3 ইয়াৰ্ছৰ পিছত নতুন টি বোৰ্ড গঠন কৰা হয় এওঁলোকৰ যেটো অফিস আছে কলকাতাত আছে লণ্ডন মস্কো ডুবাই ঠিক আছে এই সকলোবোৰ জায়গাত আছে দ্য টি বোৰ্ড হ্যাড এন অফিস ইন নিউয়ৰ্ক ইন দ্য 1970s and 60s Mr. P.V. Ramaswamy was the first director of the NYC office from 1960 to 63 and also returned to head it from 1973 to 75. তো টি বোর্ড বহুত ইম্পর্টেন্ট হয় আমার আন্তঃরাষ্ট্রীয় পর্যায়ত আমার যেটো টি বোর্ডৰ আমি দেখা পাওঁ হেতু মানে আছে ঠিক আছে মস্কো
মানে ৰাছিয়া ডুবাই UAE হৈ গ'ল নিউয়ৰ্কত তো ইট shows how important India has been in producing tea and spreading it globally আৰু অসমৰ ইয়াত কিমান ডাঙৰ ৰোল আছে ইউ ক্যান ইমাজিন ফাছাই যদি আমি কওঁ ফুড সেফটি ষ্টেণ্ডাৰ্ডছ অথৰিটি অফ ইণ্ডিয়া এইটো বনোৱা হৈছিলে FSSS Act 2006 আণ্ডাৰত ঠিক আছে আৰু এইটো হল দ্য এক্টছ were repealed after commencement of FSS Act 2006 মানে বহুত কেটা আর্লিয়ার মানে আমি দেখা আগতে ফুড রিলেটেড বহুত বিভিন্ন ধরনের ল আসলে সকলোবোৰ ল স্ক্র্যাপ কৰি হেনা এটো ফুড সেফটি এন্ড স্ট্যান্ডার্ডস যেটো অ্যাক্ট আসলে হেতু ইয়াত ইমপ্লিমেন্ট কৰা হয় ঠিক আছে আৰু কোন কোন অ্যাক্ট রিপিল কৰা হৈছিলে প্রিভেনশন অফ ফুড এন্ড অ্যাডাল্টারেশন অ্যাক্ট fruit producing products order meat food products order vegetable oil products এই সকলোবোৰ ল স্ক্র্যাপ কৰি দিয়া হৈছিলে আৰু এটো এটা অটোনমাস বডি হয় ঠিক আছে আন্ডার মিনিস্ট্রি অফ হেলথ এন্ড ফ্যামিলি ওয়েলফেয়ার ঠিক আছে কোনটো মিনিস্ট্রি আন্ডাৰত আহে ভেরি ইম্পর্টেন্ট মানে ফাছাইৰ এস্টাব্লিশমেন্ট আগত আমি কি দেখা পাওঁ 1954 ৰ পৰা প্রিভেনশন অফ ফুড অ্যাডাল্টারেশন ওয়াজ পার্ট অফ দ্য ডাইরেক্টর জেনারেল অফ হেলথ সার্ভিসেস ঠিক আছে আগতে ডাইরেক্টর জেনারেল অফ হেলথ সার্ভিসৰ আন্ডাৰত আহিছিল এতিয়া ফাছাইৰ আন্ডাৰত আহে ডাইৰেক্টলি After having detached from the indirect administrative control of the health ministry, authority is holding independent authority and has attained a special status. So, it is very important body. It is a jimanbur khadyo bostu ami khao. Hokulubur toy ami ki rakha pao. Jetu fasair eta certification thake. ঠিক আছে? It means fasair je ase এওঁলোকে কি কৰিছে টেষ্টিং পিছত যেটো কোৱালিটি আছে হেতু আপহেল্ড কৰি হেনা আমি কি দেখা পাওঁ আমাৰ মাজত মানে কনজিউমাৰ কাৰণে হেতু ৰিলিজ কৰিছে ওয়ারিং ট্রেন্ড ইয়াত কি হৈছে মানে হিউম্যান ট্রাফিকিংৰ কথা কৈ আছে মানে আমাৰ যেটো যিবোৰ মহিলা মানুহ আছে ছোৱালী মানুহ আছে তেওঁলোকে ডিসএপিয়ার হৈ যায় ঠিক আছে সো ইয়াং উইমেন ইনক্লুডিং গার্লস দে আর ডিসএপিয়ারিং ইটস এ ভেরি ডিস্টার্বিং ট্রেন্ড তাৰপিছত আমি কি দেখা পাওঁ যেটো আমাৰ টিনেজাৰ কথা আমি দেখা পাওঁ তেওঁলোকে বহুত ছোৱালীয়ে কি হয় মাইনৰ এজতে তেওঁলোকে নিজৰ যেটো মানে প্ৰেমিক আছে তেওঁৰ লগত পলাই যায় বাট দিস ইজ নট জাস্টিফাইবল why if a person who is not mature enough ঠিক আছে 17 18 16 how can that person take a conscious call কি এওঁৰ কাৰণে কি ভাল কি বেয়া এই ইমানখিনি ইয়াৰ মানে নলেজে নাই ঠিক আছে সো ইট ইজ ভেরি ইম্পর্টেন্ট দ্যাট আমাৰ যেটো মানে আপব্রিঙ্গিং আছে আমাৰ যেটো সমাজৰ যেটো আমাৰ মানে কোৰ ভ্যালু আছে হেতু ইৰোজন হোৱাতকৈ আমি বচাব লাগিব আমাৰ ভ্যালু সিস্টেমটো আৰু ষ্ট্ৰং কৰিব লাগিব ঠিক আছে তাৰ পিছত এই যেটো সোশ্যাল মিডিয়াৰ সময়ত আমি কি দেখা পাওঁ যেটো মানে বেয়া যেটো ইনফ্লুয়েন্স আছে আমাৰ সমাজত বহুত বাঢ়ি গৈছে এনেকুৱা এৰিয়াত এডিটৰে ক'ব খুজিছে আৰু যে এইবোৰ কত বেছি মানে প্ৰিভেলেন্ট দেখা পাওঁ হিউম্যান ট্রাফিকিংৰ নিচিনা যেটো মানে ইস্যু আছে ফৰ এক্সাম্পল ফ্লাড প্ৰোন এৰিয়াত যদি আমি কওঁ ফ্লাড প্ৰোন এৰিয়া ঠিক আছে তাৰপিছত যিবোৰ মানে ইকোনমিক্যালি পুৱাৰ ফ্যামিলি এওঁলোকৰ যেটো পৰিয়াল মই আগতে এটা এনজিওৰ লগত কাম কৰি আছিলো ঠিক আছে সেই এনজিওটো ধুবুৰীত কাম কৰি আছিল তাত যিবোৰ মানে মহিলা মানুহ আছে ছোৱালী মানুহ আছে তেওঁলোকে বহুত মানে এজ হৈ যায় তেওঁলোকৰ বিয়া নহয় কিয় মানে তেওঁলোকৰ যেটো ফ্যামিলি কন্ডিশন ইমান ভাল নহয় এডুকেশন ইমান নাই ঠিক আছে তো তেতিয়া বহুতবোৰ মানুহে বাহিৰত যিবোৰ মানুহ থাকে হাৰিয়ানা দিল্লী ঠিক আছে এই মানুহবোৰ গাঁৱত যায় হেনা কয় যে আমি তাত থাকি আছো আমাৰ যেটো লিভিং ষ্টেণ্ডাৰ্ড হয় বহুত ভাল আছে ঠিক আছে আমি কি কৰিম আপোনাৰ ছোৱালীটো মোৰ লগত পঠাই দিয়ক ঠিক আছে ইহঁলোকে প্ৰমিস কৰে যে আপোনাৰ ছোৱালীটো মোৰ লগত পঠাই দিয়ক মই তাত লৈ হেনা বহুত ভাল ঘৰত বিয়া পাতি দিম বাট এওঁলোকে কি কৰে যেতিয়া দিল্লী বা হাৰিয়ানাৰ ফালে লৈ আহে ৰাজস্থানত লৈ আহে এওঁলোকে ইয়াত কি কৰি দিয়ে তেওঁলোকক বিক্ৰী কৰি দিয়ে so this I was working with this NGO who were trying to control this menace তো এটো কি হয় দুখিয়া গরিব দুখিয়া ঘৰত বেছি হয় এই প্ৰবলেমটো সো আমি যদি দেখা পাওঁ এটা নিউজ আছিল রিসেন্টলি অপারেশন স্টৰ্ম মেকার্স সেকেন্ড এটো কিহৰ লগত জড়িত আছে যেটো এটো প্ৰশ্ন সোধে ইট ইজ associated with human trafficking ঠিক আছে এটো কি হল 27 কান্ট্রিজৰ পৰা যেটো আমাৰ ল এনফোর্সমেন্ট এজেন্সি আছে চাহে পুলিশ হক সিবিআই হক ঠিক আছে তেনেকুৱা আনি হেনা যেটো হিউম্যান ট্রাফিকিং কৰি আছিল তেওঁলোকক আমি এৰেষ্ট কৰিব লাগে এই হিউম্যান ট্রাফিকিংটো বাস্টিং কৰিব লাগে তেলেঙ্গানাত এটা কেছ হৈছিল মানে হিউম্যান ট্রাফিকিং কৰি হেনা এজন মানুহক হিউম্যান ট্রাফিকিং কৰি হেনা তেওঁৰ পৰা তেওঁৰ সহায়ত সাইবার ফ্রড মানে কল কৰি হেনা OTP খুজিব লাগে কল কৰি হেনা যে স্যার আপোনাক লোন লাগে নেকি তেনেকুৱা সাইবার ফ্রড কৰাৰ কাৰণে ই কৰা হৈছিল
হিউম্যান ট্রাফিকিং করা হয়েছিল ইন্টারপোল কি হয় ইট ইজ দ্য ওয়ার্ল্ডস লার্জেষ্ট ইন্টারনেশ্যনেল পুলিচ অৰ্গেনাইজেশ্যন এইখিনি জানিব লাগিব ঠিক আছে ইয়াত 196 মেম্বাৰ কাণ্ট্ৰিজ আছে আৰু এইটো 1949ত আমি কি দেখা পাওঁ ইণ্ডিয়া জইন কৰিছিলে আৰু যদি আমি NCRB নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰোৰ আমি ডেটা যদি চাওঁ ইণ্ডিয়া আইডেণ্টিফাইড over 6500 human trafficking victims in 2022 6500 people were human trafficked in 2022 আৰু 60% of them were women and girls ঠিক আছে কিন্তু আমাৰ ইয়াত কিছুমান কানুন আছে ফাৰ্ষ্ট অফ অল কনষ্টিটিউচনেল প্ৰহিবিশ্যনৰ কথা যদি কওঁ আৰ্টিকল 23 এইটো হিউম্যান ট্ৰাফিকিং পুৰা একদম কি কৰা হৈছে প্ৰহিবিশ্যন কৰি দিয়া হৈছে ইমৰেল ট্ৰাফিক এক্ট 1956ত ইন্ট্ৰোডিউস কৰা হৈছিল এটো ইয়াৰ মেইন উদ্দেশ্য আছিল ট্ৰাফিকিং স্পেশালি ফৰ কমাৰ্শিয়াল সেক্সুৱেল এক্সপ্লইটেশন হেবোৰ প্ৰিভেন্ট কৰিব লাগে ঠিক আছে তাৰপিছত পক্সো এক্ট 2012ত আনা হৈছিল যেটো নিৰ্ভয় হত্যাকাণ্ডৰ পিছত যেটো আমি ল আনিলো ইট এনাক্টেড অন 14 নৱেম্বৰ 2012 দিস এক্ট ইজ ডেডিকেটেড টু শিল্ডিং চিলড্ৰেন ফ্ৰম সেক্সুৱেল এবিউজ এণ্ড এক্সপ্লইটেশন নহয় এটো নিৰ্ভয় হত্যাকাণ্ডৰ লগত নহয় তাৰ আগতে আহিছে বাট what we are trying to say that যেটো আমাৰ ইয়েছিলে চিলড্ৰেন আছে তেওঁলোকক এক্সপ্লইটেশন পৰা বচাব লাগে ঠিক আছে আৰু ষ্টেট স্পেসিফিক বহুত আৰু বিভিন্ন ধৰণৰ ল আছে ইয়াত তুমি চাব পাৰা ঠিক আছে মুভিং টু দ্য লাষ্ট কোৱেশ্চন অফ দ্য ডে লাষ্ট টপিক অফ দ্য ডে ক্ৰিমিনালাইজেশ্যন অফ পলিটিক্স ক্ৰিমিনালাইজেশ্যন অফ পলিটিক্স মানে কি হয় মানে যেতিয়া মানে ক্ৰিমিনালছ পাৰ্টিচিপেট ইন দ্য পলিটিক্স যিবোৰ মানুহৰ ক্ৰিমিনাল ৰেকৰ্ড আছে আমাৰ যেটো আমি যদি ADR Association for Democratic Reformer যদি আমি কথা পাওঁ the number of candidates with criminal charges elected to parliament in India has been on the rise since 2004 2004 পৰা আমি কি দেখা পাইছো যিবোৰ মানুহে মেম্বাৰ অফ পাৰ্লিয়ামেন্ট হিচাপে ইলেক্টেড হৈ আছে তেওঁলোকৰ লগত যিমানবোৰ মানে ক্ৰিমিনাল চাৰ্জেছ আছে এণ্ড তেওঁলোকৰ সংখ্যা দিনে দিনে বাঢ়ি আছে ইন 2004 24% যেটো আমাৰ পাৰ্লিমেণ্টেৰিয়ান আছিলে তেওঁলোকৰ এগেইনষ্টত কি আছিলে ক্ৰিমিনাল চাৰ্জেছ আছিলে লেকিন 2019ত আহোতে এটো 43% হৈ গল মানে 43% MP এগেইনষ্টত ক্ৰিমিনাল চাৰ্জেছ আছিলে এটো ইয়াত এটা পেটিশন ফাইল কৰা হৈছিল 2023ত যে there has been an increase of 44% in the number of MPs with declared criminal cases since 2009 in 2019 Lok Sabha elections 159 MPs had declared serious criminal against them serious মানে কি হয় মানে extortion মানে kidnapping crime against women murder is tarah ki like this type of crimes are there against 159 MPs just imagine that we have such MPs okay what are the reasons behind this criminalization of politics first of all vote bank politics vote lage corruption ase vested interest muscle power money power poor governance সকলোবোৰ আছে ঠিক আছে কিন্তু এই ক্রিমিনাল ক্যান্ডিডেটসক ৰখিবৰ কাৰণে বন্ধ কৰিবৰ কাৰণে আমাৰ কানুন আছে না নাই সো আমি কনস্টিটিউশনত তো এনেকুৱা ডাইৰেক্ট মানে কোনো স্পেসিফিক কানুন নাই বাট পাৰ্লিমেন্টে কি কৰিছে ল আনিছিলে ৰিপ্ৰেজেন্টেশন অফ পিপলছ এক্ট 1951 ইয়াত কিছুমান ক্ৰাইটেৰিয়া দিয়া আছে কেতিয়া এজন মানুহে কি হ'ব ডিসকোয়ালিফাই হ'ব এজ এন MP সাপোজ কোনো এজন মানুহে জেল ইফ দ্যাট পারসন ইজ jailed for 2 or more years তেন্তে তেওঁলোকৰ যেটো মেম্বাৰশিপ আছে হেতু ক্যান্সেল হৈ যাব আন্ডাৰ সেকশন 8 of the RPA however the law does not bar individuals who have criminal cases pending against them যিজন মানুহৰ এগেইনষ্টত ক্ৰিমিনাল কেস পেন্ডিং হৈ আছে সেই কেসটো যদি প্রুফ হোৱা নাই ঠিক আছে সেই তেনেকুৱা আমি কি দেখা পাওঁ যেটো ক্ৰিমিনাল কেস আছে হেন তেনেকুৱা মেম্বাৰে ইলেকশন লৰিব পাৰে ঠিক আছে they are not barred completely so all these things with respect to today's session okay but before we end there is this final question of the day which you need to tell me in the comment box edu UPSC prelim 2018 hoda hoisile Food Safety and Standards Authority Act 2006 it replaced the Prevention of Food Adulteration Act of 1954 ঠিক আছে the Food Safety and Standards Authority of India is under the charge of Director General of Health Services in the Union Ministry of Health and Family Welfare only one correct only two correct या फिर both correct या फिर none of them so please let me know in the comment box that shall be all for today thank you so much see you in the next session take care